Dimmi. Non ti vedo. নমস্কাৰ, গুড ইভিনিং শুভ সন্ধ্যা সকলোকে আমাৰ লাইফলৈ স্বাগতম জনাইছোঁ। আমি লাইফ আহি আছোঁ যোৰহাটৰ পৰা মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন হৈছে কটকী বসুন্ধৰা ইণ্টাৰনেলৰ অপজিটত। আপোনালোকে কোনোবা যদি ন'টিফিকেশ্যন পাইছে প্লিজ লাইফত জইন হৈ যাব, লগতে আমাৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি যাব। এযোৰ হৈছে পিয়'ৰ টছৰ, এযোৰ হৈছে পিয়'ৰ টছৰ খুব ধুনীয়া যোৰ। হাইতে গুড ইভিনিং, গুড ইভিনিং। এযোৰ পিয়'ৰ টছ ল'ব পাৰিব 7,300 টকাত, লগত ৰেডিটোৱে থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আপোনালোকে টছৰ চিংগল চাদৰ ল'ব পাৰিব। এইখন হৈছে পিয়'ৰ টছৰ চিংগল চাদৰ, এনেই 3,600 টকা। 17 তাৰিখলৈকে 3,500 টকাত এখন চিংগল চাদৰ ল'ব পাৰিব। ধুনীয়া লাগিছে ক'বলৈ, থেংক ইউ, আহি গ'লোঁ লাইভ চাবলৈ, থেংক ইউ, বহুত বহুত ধন্যবাদ, বহুত বহুত মৰম তোমালোকলৈ। এযোৰ হৈছে শ্যাম চাদৰ, এখনো 3,500 টকাত ল'ব পাৰিব। লগত খুব ধুনীয়াকৈ দহি কৰি দিয়া হ'ব, শুকোৱা দহি কৰি মাল্টি কালাৰত দিয়া হ'ব, 3,500 টকাত ল'ব পাৰিব। এইখন 3,500 টকাত ল'ব পাৰিব, ভিতৰত ধুনীয়াকৈ বুটা আছে, 3,500 টকা এইবিলাক 17 তাৰিখলৈকে ল'ব পাৰিব। লগত ধুনীয়াকৈ পকোৱা দহি কৰি দিয়া হ'ব। এইখন হৈছে পিয়'ৰ টছৰ চিংগুল চাদৰ, 3,600 টকা, কিন্তু 3,500 টকাত আপোনালোকক খুব ধুনীয়াকৈ পকোৱা দহি কৰি আপোনালোকক ঘৰলৈকে ডেলিভাৰ দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নম্বৰ আছে 7002706997। এইখন হৈছে পিয়'ৰ টছৰ কেচ বচা, 2600 টকাত, 2600 টকা, কিন্তু 25ত ধুনীয়াকৈ পকোৱা দহি, এখন পকোৱা দহি নাহিব বাৰু, দহি কৰি মাল্টি কালাৰ দহি কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এইখন হৈছে চিয়াম চাদৰ, 3,500 টকা, লগত খুব ধুনীয়াকৈ দহি কৰি দিয়া হ'ব। পিকচাৰ কোৱালিটি অফ চাউণ্ড ক্লিয়াৰ আছে নাই কাইণ্ডলি জনাবচোন। এইখন হৈছে পিয়'ৰ পাটৰ চিংগুল মেখেলা, 2800 টকা, কিন্তু 2600 টকাত ল'ব পাৰিব। এইখনো 2600 টকাত ল'ব পাৰিব, পিয়'ৰ পাটৰ। এইখন আছে পিয়'ৰ টছৰ, 3,200 টকা, কিন্তু 3,000 টকাত ল'ব পাৰিব, 3,200 টকা, 3,000 টকাত এখন পিয়'ৰ টছৰ চিংগুল মেখেলা ল'ব পাৰিব। এইখনো পিয়'ৰ টছৰ চিংগুল মেখেলা, মাজত কিন্তু বুটা নাথাকিব, অকল এনেকৈ ফুল থাকিব। 2900 টকাত এখন চিংগল মেখেলা ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এইখন হৈছে চিংগল মেখেলা, এইখন হৈছে চিংগল মেখেলা, 3,600 টকা, কিন্তু 3,500 টকাত ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। পিয়'ৰ টছৰ কেচ বচা বহুত আছে। এইখিনি হৈছে পিয়'ৰ নুনি, এযোৰ পিয়'ৰ নুনি খুব ধুনীয়া যোৰা, ৰ'জ ডিজাইনত ধুনীয়াকৈ পিয়'ৰ নুনি কৰা আছে, 6,200 টকাত ল'ব পাৰিব। লগত খুব ধুনীয়াকৈ পকোৱা দহি কৰি থোৱা আছে মাল্টি কালাৰত, পিয়'ৰ নুনি ৰ'জ ডিজাইনত 6,200 টকা। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। আমাৰ হোৱাটছএপ নম্বৰ আছে 7002706997। যদি লাইভ চাই ভাল পাইছে লাইভটো আমাৰ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি যাব। এযোৰ হৈছে পিয়'ৰ নুনি ৰ'জ ডিজাইনত, বেলেগ এটা বেলেগ কালাৰত খুব ধুনীয়াকৈ পকোৱা ধুই কৰি থোৱা আছে,
6000 দুশ টকাৰ ল'ব পাৰিব। এইকেইটা ডিজাইন আমাৰ ইয়াতে পাব। এযোৰ হৈছে পিয়নুনি, এইখিনি হৈছে পিয়নুনি। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। কি খবৰ বা, বহুত দিনৰ মূৰত হয়, বহুত দিনৰ মূৰত লাইভ আহিছোঁ। অকণমান এহেঁতক মানে এৰি দিছোঁ শিকিবলৈ। এযোৰ হৈছে কটন নুনি, এযোৰ হৈছে কটন নুনি 2800 টকা, কিন্তু 2600 টকাত ল'ব পাৰিব, লগত দহি কৰি দিয়া হ'ব। কৈছোঁ এইটো লাইটটো বন্ধ কৰিছোঁ। এইটো এইটো এযোৰ হৈছে কটন নুনি 2800 টকা, খুব ধুনীয়া যোৱা। হ'ব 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 হ'ব, কি বন্ধ কৰি দিয়ে নে কি, একো 2400 টকাত ৰেডি টু ৱেৰ হৈ আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। গোটেইখন বন্ধ কৰি দিলি, হ'ব হ'ব। এযোৰ হৈছে 2600 টকা, কিন্তু 2400 টকাত ল'ব পাৰিব, 2400-ত ল'ব পাৰিব, লগত ৰেডি টু ৱেৰ ফেনখন দে কমছে, লগত ৰেডি টু ৱেৰ থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰি যাব। এযোৰ হৈছে কটন চিল্কত, চ' বিউটিফুল, থেংক ইউ। এযোৰ হৈছে কটন চিল্কত 1850 টকা, কিন্তু 1650 টকাত ল'ব পাৰিব, 1650 টকাত ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব, লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰি যাব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন আছে কটেটুপুখুৰী ইণ্ডিয়ান অপজিটত। এযোৰ হৈছে নুনি কটন 2400 টকাত ল'ব পাৰিব, লগত ৰেডি টু ৱেৰ থাকিব, 2400 ৰেডি টু ৱেৰ থাকিব। গ্ৰুপ টাইম লাইনত শ্বেয়াৰ কৰি দিছোঁ, থেংক ইউ, বহুত বহুত ধন্যবাদ। এযোৰ হৈছে কটন নুনি, এযোৰ হৈছে কটন নুনি 2450 টকা, লগত ৰেডি টু ৱেৰ থাকিব, 2450 লগত ৰেডি টু ৱেৰ থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে কটন চিল্কত 1650 টকা, লগত ৰেডি টু ৱেৰ থাকিব, 1650 টকাত ল'ব পাৰিব, লগত ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি আপোনালোকৰ ঘৰলৈকে দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। লাইভ চাই ভাল পালে লাইভটো শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। এযোৰ হৈছে হোৱাইট টচত 7800 টকা, কিন্তু 7500 টকাত ল'ব পাৰিব, লগত ধুনীয়াকৈ ৰেডি টু ৱেৰ হৈ আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব, 7500 টকাত ল'ব পাৰিব হোৱাইট টচ। এযোৰ 2800 টকা, কিন্তু 2600 টকাত ল'ব পাৰিব, লগত ৰেডি টু ৱেৰ থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব, 2600 টকাত 17 তাৰিখলৈকে ল'ব পাৰিব, লগত ৰেডি টু ৱেৰ থাকিব। এযোৰ হৈছে হোৱাইট টচত, এযোৰ হৈছে হোৱাইট টচত 7500 টকা, কিন্তু 7000 টকাত ল'ব পাৰিব, 7000 টকাত ল'ব পাৰিব। হোৱাইট টচৰ খুব ধুনীয়া যোৱা, মাল্টি কালাৰ বুটাত কাম কৰা আছে, 7000ত ল'ব পাৰিব। এযোৰ হৈছে পিয়'ৰ টচৰ 7500 টকা, কিন্তু 7300 টকাত ৰেডি টু ৱেৰ ল'ব পাৰিব, 7300ত ৰেডি টু ৱেৰ ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব, যদি ৰেডি নকৰে 7000 টকাত ল'ব পাৰিব। এযোৰ হৈছে কটন নুনি, এযোৰ হৈছে কটন নুনি 2450 টকাত ল'ব পাৰিব, ৰেডি নকৰিলে 2250 টকাত ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এখন আছে পিয়'ৰ মুগা মেখেলা, পিয়'ৰ মুগা মেখেলা 13500 টকা, কিন্তু 11500 টকাত ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এখন আছে পিয়'ৰ মুগা মেখেলা 13500 টকা, কিন্তু 11500 টকাত ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰি যাব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা। এযোৰ হৈছে হোৱাইট টচত 7300ত ল'ব পাৰিব, লগত ৰেডি টু ৱেৰ থাকিব, 7300 লগত ৰেডি টু ৱেৰ থাকিব। এযোৰ হৈছে হোৱাইট টচত 7300 টকা, ৰেডি টু ৱেৰ ল'ব পাৰিব, ৰেডি নকৰিলে 7000 টকাত ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। হোৱাইট টচৰ খুব ধুনীয়া যোৱা, ৰেডি নকৰিলে 7000 টকাত ল'ব পাৰিব, ৰেডি কৰিলে 7300 টকা। এযোৰ হৈছে কটন চিল্কৰ 1650 টকাত ল'ব পাৰিব, লগত ৰেডি টু ৱেৰ থাকিব, 1650 টকাত এযোৰা ল'ব পাৰিব।
পছন্দ হলে স্ক্রিনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। লাইভ চাই ভাল পায়, লাইভটো আমাৰ শ্বেয়াৰ কৰি যাব। এযোৰ হৈছে 2800 টকা, কিন্তু 2600 টকা ৰেডিটোৱে ল'ব পাৰিব। 2600 টকা ৰেডিটোৱে ল'ব পাৰিব, পছন্দ হ'লে স্ক্ৰিনশ্বট লৈ ৰাখিব। 2600 ৰেডিটোৱে থাকিব, ৰেডিটোৱে নকৰিলে 2400ত ল'ব পাৰিব। এযোৰ হৈছে কটন নুনি, 2600 টকা, কিন্তু 2600 টকা 2450 টকাত ল'ব পাৰিব। যদি ৰেডি নকৰে 2250 টকাত ল'ব পাৰিব, পছন্দ হ'লে স্ক্ৰিনশ্বট লৈ ৰাখিব। এযোৰ হৈছে কটন নুনি, এযোৰ হৈছে কটন নুনি 2450 টকাৰ লগত ৰেডিটোৱেৰ হৈ আছে, পছন্দ হ'লে স্ক্ৰিনশ্বট লৈ ৰাখিব। 2400, 2450 ৰেডিটোৱেৰ হৈ আছে, পছন্দ হ'লে স্ক্ৰিনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। এযোৰ হৈছে ডাইটছত, এযোৰ হৈছে ডাইটছৰ, ৰেডি নকৰিলে 7000 টকাত ল'ব পাৰিব। যদি ৰেডি কৰে 7300 টকাত ল'ব পাৰিব, ৰেডি নকৰিলে 7000ত ল'ব পাৰিব। এযোৰ হৈছে কটন চিল্কত, 1600, কটন চিল্ক নে কটন নুনি, কটন, এযোৰ হৈছে কটন নুনি 2450ত ল'ব পাৰিব, লগত ৰেডিটোৱে থাকিব। 2450ত ল'ব পাৰিব, লগত ৰেডিটোৱে থাকিব। এযোৰ হৈছে কটন নুনি 2450 ৰেডিটোৱে থাকিব, 2450 টকাত ধুনীয়াকৈ ৰেডিটোৱে কৰি আপোনালোকৰ ঘৰলৈকে দিয়া হ'ব। লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰি যাব। ইমান মৰম লাগিছে কাপোৰবোৰ, থেংক ইউ নমিতা, বহুত বহুত ধন্যবাদ। এযোৰ হৈছে ডাইটছত, এযোৰ হৈছে ডাইটছৰ 7500, কিন্তু 7000ত ল'ব পাৰিব ৰেডি নকৰিলে। যদি ৰেডি কৰে 7300ত ল'ব পাৰিব। এযোৰ হৈছে ডাইটছত, এযোৰ হৈছে ডাইটছৰ 6900, ৰেডি নকৰিলে, ৰেডি নকৰাকৈ ল'ব পাৰিব 6900 টকাত, 6900 টকাত ল'ব পাৰিব, কিন্তু ৰেডিটোৱে নাথাকিব। এযোৰ হৈছে কটন ননি 2450, ৰেডিটোৱে হৈ আছে, পছন্দ হ'লে স্ক্ৰিনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। 2450 টকাত ল'ব পাৰিব, ৰেডিটোৱে কৰি থোৱা আছে, পছন্দ হ'লে স্ক্ৰিনশ্বট ল'ব। এযোৰ হৈছে কটন ননি 2400 টকা, 2450 টকাত ল'ব পাৰিব, 2450ত ল'ব পাৰিব, লগত ৰেডিটোৱে হৈ আছে, পছন্দ হ'লে স্ক্ৰিনশ্বট লৈ ৰাখিব। মোৰ ছোৱালী এক্সাম হৈ আছে কৈছে, আৰু নাই দিয়া একো নাই, আমাৰ লগত সহযোগ যে কৰি আছা, টাইম দিছা, সেইটোৱে বহুত বহুত ধন্যবাদ। এযোৰ হৈছে ডাইটছ 7000ত ল'ব পাৰিব ৰেডি নকৰিলে। এযোৰ হৈছে ডাইটছত, এযোৰ হৈছে ডাইটছৰ ৰ'জ ডিজাইনত 7000ত ল'ব পাৰিব, 7000ত ল'ব পাৰিব, লগত ৰেডিটোৱে নাথাকিব। এযোৰ হৈছে ডাইটছত, এযোৰ হৈছে ডাইটছৰ 7000ত ল'ব পাৰিব, 7000ত ল'ব পাৰিব, পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 7000 টকাত এযোৰা ডাইটছ ল'ব পাৰিব। এযোৰ হৈছে পিয়'ৰ টছত, এযোৰ হৈছে পিয়'ৰ টছৰ তাম গুণাত 6900ত ল'ব পাৰিব, ৰেডিটোৱে নাথাকিব। 6900 টকাত ল'ব পাৰিব, কিন্তু ৰেডিটোৱে নাথাকিব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে পিয়'ৰ টছৰ 6900 টকাত ল'ব পাৰিব, কিন্তু ৰেডিটোৱে নাথাকিব। 6900 টকাত এযোৰা পিয়'ৰ টছ ল'ব পাৰিব, ৰেডিটোৱে নাথাকিব, পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 6900 টকা, কিন্তু ৰেডিটোৱে নাথাকিব, পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে পিয়'ৰ টছৰ, এযোৰ হৈছে পিয়'ৰ টছৰ হেভি ডিজাইনৰ 7800 টকা, কিন্তু 7300 টকাত ল'ব পাৰিব, 7300 টকাত ল'ব পাৰিব, লগতে ডিটোৱে থাকিব, পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে ডাইটছত 7500, কিন্তু 7000ত ল'ব পাৰিব, 7000 টকাত ল'ব পাৰিব, ৰেডিটোৱে নাথাকিব, পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 7000 টকাত ল'ব পাৰিব, কিন্তু ৰেডিটোৱে নাথাকিব, ৰেডিটোৱে ল'লে 7200 টকা দিব লাগিব। এযোৰ হৈছে, এযোৰ হৈছে ডাইটছত 7000 টকাত ল'ব পাৰিব, 6900 টকাত ল'ব পাৰিব, কিন্তু ৰেডিটোৱে নাথাকিব। পিংক বা য়েল্ল' এইযোৰ, পিংক বা য়েল্ল' পিংক বা কি দেখাম বাৰু, মিচিং যোৱা পিংক বা য়েল্ল'ত মিচিং যোৱা আনছোঁ। এযোৰ হৈছে পিয়'ৰ টছৰ চেল বৰ্ডাৰ,
يلا نا পিং আর পিং বা ইয়েলো এজু ঘাখ 50 টাকার লব পাৰিব পছন্দ হলে স্ক্রিনশট লৈ ৰাখিবা ঘাখ 50 টাকার লব পাৰিব 17 তাৰিখ লৈকে অফাৰ দি থকা হৈছে আপোনাক পাটৰ লৈকে বুলি আমাৰ অফাৰ আছে আপোনাক কাৰবা যদি বিয়া বজাৰ আছে তেন্তে কৰিবলৈ আহিব পাৰিব 17 তাৰিখ লৈকে আমাৰ অফাৰ আছে পাটৰ কাপোৰ লৈকে বুলি এজু হৈছে পদ্মিনী এযোৰ আছে পদ্মিনী 4,800 টকা ল'ব পাৰিব হেভিত আছে মাষ্টাৰ য়েল্ল' এযোৰ আছে পদ্মিনী গেৰণী এযোৰ আছে পদ্মিনী গেৰ 3,200 টকাত ল'ব পাৰিব লগত ৰেডি টু ৱেৰ থাকিব 3,200 টকাত ল'ব পাৰিব লগত ৰেডি টু ৱেৰ থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব এযোৰ আছে পিঅ' টছত 6,900 ল'ব পাৰিব কিন্তু ৰেডি টু ৱেৰ নাথাকিব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰি যাব আমি লাইভ ৰাখি আছোঁ যোৰহাটৰ পৰা মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট এযোৰ আছে হোৱাইট টচৰ খুব ধুনীয়া যোৰা এযোৰ আছে হোৱাইট টচত খুব ধুনীয়া যোৰা 6,900 টকাত ল'ব পাৰিব কিন্তু ৰেডি টু ৱেৰ নাথাকিব 6,900 টকাত ল'ব পাৰিব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব এযোৰ আছে হোৱাইট টচৰ খুব ধুনীয়া যোৰা হোৱাইট টচৰ খুব ধুনীয়া যোৰা 9,100 টকা আছিলে কিন্তু 8,000 টকাত ল'ব পাৰিব লগত ৰেডি টু ৱেৰ থাকিব এযোৰ হৈছে কটন নুনি 2,450 টকাত ল'ব পাৰিব লগত খুব ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি থোৱা আছে পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰি যাব আমি লাইভ ৰাখি আছোঁ যোৰহাটৰ পৰা এযোৰ হৈছে কটন চিল্কৰ 1,650 টকাত ল'ব পাৰিব 17 তাৰিখলৈকে আমাৰ সকলো কাপোৰতে অফাৰ দি থকা হৈছে পিঅ'ৰ পাটতো পাব সেই নাস্কা ৰাখি আছে তেওঁ 1,650 টকাত ল'ব পাৰিব এযোৰ হৈছে কটন চিল্কত পাৰিব জানো কাটিব এযোৰ হৈছে কটন চিল্কৰ 1,650 টকাত ল'ব পাৰিব গেৰ ডিজাইনৰ 1,750 টকা 1,650 টকাত ল'ব পাৰিব যদি ৰেডি নকৰে তেওঁ 1,400 টকাত দিয়া হ'ব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব এযোৰ হৈছে কটন নুনি খুব ধুনীয়া যোৰা 2,450 টকা ৰেডি টু ৱেৰ থাকিব 2,450 টকাত এযোৰা কটন নুনি ল'ব পাৰিব লগত ৰেডি টু ৱেৰ থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ স্ক্ৰীনশ্বট লৈ ৰাখিব লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰি যাব এযোৰ হৈছে কটন নুনি 2,450 টকা লগত ৰেডি টু ৱেৰ হৈ আছে পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব 2,450 টকাৰ লগত ৰেডি টু ৱেৰ হৈ আছে 2,400 টকা এনেই কিন্তু 2,450 টকাতে ল'ব পাৰিব 17 তাৰিখলৈকে এযোৰ হৈছে কটন ননী এযোৰ হৈছে কটন ননী 2,450 টকা কিন্তু ৰেডি নকৰিলে 2,250 টকাত ল'ব পাৰিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব এযোৰ হৈছে কটন ননী ৰেডি নকৰিলে 2,250 টকাত ল'ব পাৰিব 2,250 টকাত ল'ব পাৰিব ৰেডি নকৰিলে ৰেডি কৰিলে 2,450 টকা দিব লাগিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব এযোৰ হৈছে কটন নুনি ৰেডি কৰিলে 2,450 টকাত ল'ব পাৰিব ৰেডি কৰি 2450ত ল'ব পাৰিব ৰেডি কৰি পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰি যাব এযোৰ হৈছে কটন নুনি এযোৰ হৈছে কটন নুনিত 2,450 টকাত ল'ব পাৰিব লগত ৰেডি টু ৱেৰ থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব এযোৰ হৈছে 110 বছৰীয়া পুৰণা হোৱাইট টচৰ যোৰা 10,200 টকা কিন্তু 9,800ত ল'ব পাৰিব লগত ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব 9,800 টকাত এযোৰা ল'ব পাৰিব 10,200 এনেই কিন্তু এতিয়া অফাৰ প্ৰাইজত 9,800ত দি থকা আছে লগত ৰেডি টু ৱেৰ থাকিব এযোৰ হৈছে পিঅ' নুনি এযোৰ হৈছে পিঅ' নুনি 4,500 টকা কিন্তু 4,200 টকাত ল'ব পাৰিব লগত ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব 4,200ত ল'ব পাৰিব লগত ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি আপোনালোকৰ ঘৰলৈকে ডেলিভাৰ দিয়া হ'ব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব আজি এযোৰ আমাৰ লাইফৰ শেষৰযোৰ কাপোৰ নুনি কটন 2,450 টকাত এযোৰা ল'ব পাৰিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব লাইভ চাই ভাল পালে লাইভটো আমাৰ শ্বেয়াৰ কৰি যাব
আজিলৈ আমাৰ লাইফ ইমানতে সামৰিছো। আপোনালোকে যিসকলে আমাৰ লগত সহযোগ কৰিলে বহুত বহুত ধন্যবাদ। থেংক ইউ ফৰ ৱাচিং। টিল দেন, বাই, টেক কেয়াৰ।